Electronic combat, my home. Aru, Divino Batori, a lot of Akito, Eta Batori, Potimul, Disti, a common visit. Batori Asil, Doc Mokar, Bora, Opa, Hitokoa, Egoraki, Bebohai, Aruki, Harakator, Bora, Udhar Kora, Hondorbo. A Nikisto, Kotona took Moi. গৰিহণা দিয়া লগতে আৰক্ষী বিভাগে দেখুৱা তৎপৰতা আৰু সফলতাৰ বাবে ধন্যবাদ জনাইছো ঘটনাটোৰ লগত জড়িত প্ৰতিগৰাকী দুষ্কৃতিকাৰীয়ে যাতে কঠোৰতম শাস্তি লাভ কৰে তাৰ বাবে প্ৰশাসনৰ ওচৰত দাবী জনাওঁ কিন্তু মই ব্যক্তিগত ভাবে অতি মর্মাহত হৈছো এই সন্দৰ্ভত ঘটনা জড়িত লগত মূল নামটো অৰ্থা হিচাপে হাঙৰি অযথাকে হাঙৰি বাতৰিটো প্ৰকাশিত কৰাৰ বাবে এই অপহৰণৰ লগত তপন তেৰণ নামৰ ব্যক্তিগত আৰক্ষীভাৱে গ্ৰেপ্তাৰ কৰিছে সম্পৰ্কত মোৰ ভাতৃ যদিও বহু বছৰৰ আগতে পৰিয়াল কেন্দ্ৰিক সংঘাতৰ বাবে তেওঁৰ লগত মোৰ আৰু মোৰ পৰিয়ালৰ অন্যান্য সদস্যসকলৰ লগত সম্পূৰ্ণ বিচ্ছিন্ন হৈ আছে তেনে স্থলত মই তেওঁৰ জ্যেষ্ঠ ভাতৃ হোৱাৰ বুলিয়ে কেতিয়াও কোনো ধৰণৰ বেআইনী অপকৰ্ম লিপ্ত নোহোৱাকৈ মোৰ নামটো বাতৰিসমূহত সংলগ্ন কৰি দিয়া মই আশ্চৰ্যবিন্দ আৰু ব্যক্তিগত হৈছোঁ মই বহু দিনৰ পৰা কাম কাজ কৰি দলৰ প্ৰতি সেৱা আগবঢ়াই আহিছোঁ আৰু কাৰ্বি আংলং জিলাৰ বিজেপিৰ সভাপতি ৰূপেও মোৰ বিৰুদ্ধে কোনো সামান্যতম এটি অভিযোগ উত্থাপন কৰিব কোনেও নোৱাৰে বুলি মই দৃঢ়তাৰে ক'ব পাৰোঁ তেনেদৰে কাৰ্বি আংলং সাহিত্য পৰিষদৰ এগৰাকী কাৰ্যবাহী সদস্য হিচাপে মই সজ্জন সততাৰে আজি পৰ্যন্ত কাৰ্যবাহী কৰি আছোঁ এগৰাকী নিষ্ঠাবান দলীয় কৰ্মী হিচাপে দলৰ লগত নিজৰ সুনাম বিনষ্ট হ'ব পৰা কোনো ধৰণৰ কামতে লিপ্ত হোৱা নাই গতিকে এই অপৰাধীমূলক ঘটনাৰ লগত মোৰ নাম অনাসকত উল্লেখ কৰি মোৰ নিকাহ ৰাজহুৱা ভাৱমূৰ্তি বিকৃতমূলক পৰিস্থিতি মুখলৈ ঠেলি দিয়া যাতত মই যথেষ্ট মনত কষ্ট পাইছোঁ গতিকে আগলৈ যাতে এই ঘটনাৰ লগত মোৰ নাম সাঙুৰি কোনো ধৰণৰ বাতৰি পৰিৱেশন নকৰে তাৰ বাবে সকলো সংস্কৃত মহললৈ মই কৰোঁ হিচাপে অনুৰোধ জনাইছোঁ পুনৰ ক'ব বিচাৰিছোঁ এই অপহৰণ ঘটনাৰ লগত জড়িত প্ৰত্যেকজন অপৰাধীক যাতে দুষ্টমূলক শাস্তি প্ৰদান কৰা হয় তাৰ বাবে মই চৰকাৰৰ ওচৰত দাবী উত্থাপন কৰিলোঁ